আমাৰ নীতিগত অৱস্থানৰ পৰা ভাৰতীয় জনতা পাৰ্টিক মূলত পৰাজিত কৰাৰ কাৰণে আমি সৰ্বভাৰতীয়ভাৱে ঐক্যমঞ্চ গঢ়ি তুলি ইণ্ডিয়া গঠন কৰি আমাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। বিভিন্ন ৰাজ্যত আমি বুজাবুজিত কৰিছোঁ আৰু অসমতো আমি সেই একেই নীতিৰে বিজেপিক পৰাজিত কৰা। ইয়াতে আমাৰ বৰপেটা লোকসভাত বিজেপিৰ সংগী হিচাপে আছে এজিপি। এজিপিক এজিপিক পৰাজিত কৰাৰ কাৰণে আমি নিৰ্বাচন নামি কংগ্ৰেছে প্ৰাৰ্থী দিছে, এইটো দুৰ্ভাগ্যজনক কথা। কংগ্ৰেছৰ প্ৰাৰ্থী উঠাই লোৱাৰ কাৰণে আমি আবেদন জনাইছোঁ। অসমৰ 77 বুদ্ধিজীৱী হীৰেণ গোহাঁইৰ নেতৃত্বত তেওঁলোকক আবেদন জনাইছোঁ। তেওঁলোকে ইতিমধ্যে আমাক জনাইছে, ওপৰত আলোচনা বিলোচনা চলি আছে। আমাৰ আমি আশা ৰাখিছোঁ কংগ্ৰেছে প্ৰাৰ্থী উঠাই লওক, আৰু যদি উঠাই নলয় তেতিয়াহ'লে বৰপেটা লোকসভা সমষ্টিৰ জনসাধাৰণে সিদ্ধান্ত ল'ব কাৰ সমৰ্থন কৰা যায়, কাৰ মাজেৰে বিজেপিক পৰাজিত কৰা যুঁজখন চলিব, এইটো নিশ্চয় সিদ্ধান্ত ল'ব। বিজেপি বিৰোধী নাই বুলি এইবিলাক কথা বিজেপিত প্ৰকাশ পিছা কথা এশবাৰ কৈ থাকে দিনটো। বিৰোধী আছে নে নাই আজি টিহুত আহিলে গম পালেহেঁতেন, টিহুত আহিলে তেওঁলোকে গম পালেহেঁতেন বিজেপি আছে নে নাই। 15 তাৰিখে যেতিয়া আমি ইলেকশ্যন কমিটি গঠন কৰিছোঁ পাঠশালাত, তেতিয়াতো গম পাইছে এই বিজেপি আছে এই বিৰোধী আছে নে নাই। নিৰ্বাচনতো গম পাব বিৰোধী আছে নে নাই। এজিপিক দিছে আৰু এজিপি আমাৰ দৃঢ় বিশ্বাস এজিপি এইবাৰ হাৰি অসমৰ মানুহে কাক সমৰ্থন কৰা এজিপিক কোনোপধ্যে সমৰ্থন নকৰে। কা বিৰোধী কৰা বিৰোধিতা কৰাৰ সাহস তেওঁলোকে নাই। অসম চুক্তিত তেওঁলোকে নক্ষাত কৰিছে, 71 বিষয়টোক নি পেলাই তেওঁলোকে 14 চনৰ 31 ডিচেম্বৰ কৰিছে। এনেকুৱা এজিপিক নিশ্চয় সৰ্বতা লোকসভা সমষ্টিৰ মানুহে সমৰ্থন নকৰে। মুখ্যমন্ত্ৰীটো কথাহে বেছি কয়। আপোনালোকে দেখিছে এই বিকাশ যাত্ৰা কৰিলে জিলাই জিলাই, বিভিন্ন জিলাত গৈ পেলাই বিভিন্ন আঁচনি আধাৰশিলা স্থাপন কৰিলে, কিছু আঁচনি উন্মোচন হ'ব, কিন্তু ফাইনেন্সে কি কৰিছে? ফাইনেন্সে ক'ৰ পৰা টকা দিব? টকাটো বাজেটত ধৰা নাই, সেই টকা বাজেটত ধৰা হোৱা নাই। কিন্তু তেওঁ ইলেকশ্যন আছে, সমগ্ৰ বিকাশ যাত্ৰা কৰি বিভিন্ন আঁচনিৰ আধাৰশিলা স্থাপন কৰিছে। সেই আধাৰশিলাৰ টকাটো দিবলৈ বাজেটত টকাটো ধাৰ্য হ'ব লাগিব, সেই টকাটো বাজেটত ধাৰ্য হোৱা নাই, ফলত ফাইনেন্সে কৈছে আমাৰ টকা নাই, কিন্তু বাজেটতে ধাৰ্য। কিন্তু মুখ্যমন্ত্ৰীটো প্ৰতিখন জিলালৈকে গৈছে 600 কোটি, 800 কোটি, 1000 কোটি, 1500 কোটি টকাৰ আঁচনি পূৰা আধাৰশিলা স্থাপন কৰি আছে। এই ধাপ্পাটোতো বুজা মানুহে বুজি পায়, এইটো হৈছে ইলেকশ্যনৰ গেমিক। আৰু মুখ্যমন্ত্ৰী তেনেকৈ চলাই আছে, অবা আইচ কথা দিনে ৰাতি ৰাতিপুৱাৰ পৰা ইয়াক কি কৈছে তাক কি কৈছে কথা পাতি। আমাৰ ইছ্যু কাটো আমাৰ বিষয় অসমৰ জনন্ত সমস্যাবিলাক আছে। NPS আজি নতুন পেঞ্চন নীতিত আমাৰ ৰাজ্যখনত 2,58,000, এতিয়া আজিৰ পৰ্যায়ত 2,58,000 কৰ্মচাৰী তেওঁলোকৰ ভৱিষ্যত লৈ শংকিত। NPS বাতিল কৰিব লাগে, ইয়াৰ সংখ্যাটো আৰু বাঢ়িব, নতুন এপইণ্টমেণ্ট যিমান হ'ব NPSকে আহিব, এইটো বাতিল কৰিব লাগে। অসমৰ বানপানী, গৰাখহনীয়া, অসমৰ উদ্যোগীকৰণ, 23 লক্ষ নিবনুৱা আছিল, 1 লক্ষ নিবনুৱাক তেওঁলোকে কৰ্মচাৰী কৰ্মসংস্থান দিয়া বুলি, চাকৰি দিয়া বুলি গৰ্ব কৰি আছে, এতিয়ালৈকে 1 লাখ পোৱা নাই, 97,000ত লটকি আছে, ধৰি ল'লেও 1 লাখে হৈছে, বাকী 22 লাখ। কিন্তু এই পিৰিয়ডত আৰু 10 লাখ বাঢ়িল, এই পিৰিয়ডত যেতিয়া 10 লাখ বাঢ়িল এতিয়াতো 32 লাখ। এই 32 লাখ কৰ্মহীন যুৱকৰ কৰ্মসংস্থানৰ প্ৰস্তাৱ আজি অসমৰ যুৱক গাঁৱৰ পৰা পালে পালে মাকৰ বুকু পূৰা কৰি কোনোবাই তামিলনাডু, কোনোবাই কেৰালা, কোনোবাই বাংগালোৰলৈ গৈ আছে। এটা ভয়াৱহ এটা অৱস্থা আমাৰ ৰাজ্যখন কৰ্মহীন মানুহ, এই সমস্যাবিলাকক আমি সন্মুখলৈকে আনে। আৰু মানুহৰ দৈনন্দিনৰ সমস্যা দ্ৰব্যমূল্য বৃদ্ধিৰ সমস্যা, আজি কৃষকৰ কাৰণে এফালে বানপানী, এফালে গৰাখহনীয়া, আনফালে পথাৰত জলসিঞ্চন নাই। এইবাৰ দেখিছে বাজেট অধিৱেশনত আমি বিষয়টো জলসিঞ্চনক লৈ এটা উত্তপ্ত বিতৰ্ক হ'ল, মাত্ৰ 14% মাটিত জলসিঞ্চন হৈছে বুলি চৰকাৰীভাৱে কৈছে। আমি কৈছোঁ এইটো কাগজে পত্ৰ থকা তথ্য, বাস্তৱত 6% বেছি মাটিত জলসিঞ্চন হোৱা নাই। কৃষকে আকাশলৈ চাই থাকিব লগা হৈছে, পানী বৰষুণ কেতিয়া পৰিব, কেতিয়া আমি খেতি কৰিম। আজি কৃষি সঁজুলি সাৰ থাৰৰ ছাবচিডি উঠাই দিছে, বাঢ়িছে, তাৰপিছতো কৃষকে যেতিয়া উৎপাদন কৰিছে সেই উৎপাদিত ফচলৰ ন্যায্য মূল্যটো পোৱা নাই। এই বিষয়বিলাক সম্পৰ্কে নিশ্চিতভাৱে আহি কৃষকৰ সমস্যা আৰু শিক্ষাটো এটা অৰাজকতা আনিছে, শিক্ষা বিভাগটো টোটেলি ব্যৰ্থ। আজি 10,000তকৈ বেছি স্কুল এমালগেমেট কৰাৰ নামত চৰকাৰী স্কুল তেওঁলোকে বাতিল কৰিছে, বন্ধ কৰিছে, তাৰ ফলত তাৰ বেচৰকাৰী স্কুলবিলাকত ভিৰ বাঢ়িছে।
আৰু তেতিয়া গরিব মানুহৰ লৰা ছোৱালী খুব পঢ়া শুনা কৰিব শিক্ষাৰ ক্ষেত্ৰত অৰাজকতা আদি মিডিয়ামৰ ক্ষেত্ৰত তেওঁলোকে বিজ্ঞান আৰু অংকৰ মাধ্যম তেওঁলোকে ইংৰাজী কৰিবলৈ বিচাৰিছে গোটেই অসমৰ মানুহ ডাঙৰ খাই উঠাত এতিয়া আৰু চাইমানকাৰী উত্তৰ বা পাঠ্যমতে চলিব বুলি ভাবিছে সেইটো উচ্চ কৰা নাই এনেধৰণে অসমীয়া সাহিত্য সংস্কৃতিটো বিপদ আনিছে বিজেপি কৃষকৰ বিপদ আনিছে কৰ্মহীন কৃষকৰ কৰ্ম সংস্থান হোৱা নাই নদীৰ বান গৰাখনীয়া প্ৰতিৰোধ হোৱা নাই এই ধৰণৰ বিষয়বিলাকতো আহিব কিন্তু মূলত আজি কাৰ বিষয়টো আজি কা লাগু হ'বলৈ গৈছে লাগু হ'ল কা কথা আছে যদি আমি বাধা দিব নোৱাৰোঁ অসমৰ মানুহে অসমত এতিয়া ভৱেশ কলিতাই কৈছে বিশৃক্ষহে থাকিব বিশৃক্ষহে নাগৰিকত্ব পাব বিশৃক্ষ মানুহ কম মানুহ লাগে বিশৃক্ষ মানুহক নাগৰিকত্ব দিব চৈধ্য চনলৈকে আনিলে অসম চুক্তিখনটো নস্থাত কৰিছে অসম চুক্তিৰ একসত্তৰ চনৰ পঁচিছ মাৰ্চ তেওঁলোকে চৈধ্য চনৰ একত্ৰিছ ডিচেম্বৰ কৈছে গোটেই অসম চুক্তিখন নস্থাত কৰিছে এই ভয়ংকৰ অৱস্থা এটা সৃষ্টি কৰিছে বিজেপি আৰু সৰ্বভাৰতীয় ক্ষেত্ৰত আমাৰ সংবিধান গণতান্ত্ৰিক ব্যৱস্থাৰ ওপৰত আঘাত আনিছে সেইকাৰণে বিজেপি আৰু এই যে ইলেক্ট্ৰেল বণ্ডেদি ওলাই আহিল আটাইতকৈ দুৰ্নীতিগ্ৰস্ত পাৰ্টিটো হৈছে বিজেপি আমি সেইকাৰণে বিজেপিৰ সভাপতি নাড্ডাক এৰেষ্ট কৰাৰ দাবী উত্থাপন কৰিছোঁ 9,000 কোটি টকা বিভিন্ন কোম্পানীৰ পৰা লৈছে আৰু কুখ্যাত কোম্পানী গোমাংস বেপাৰ কৰা কোম্পানীৰ পৰা পইচা লৈছে পাকিস্তানী কোম্পানীৰ পৰা পইচা লৈছে এইবিলাক মূল প্ৰতিদ্বন্দ্বী কোন আৰু মূল প্ৰতিদ্বন্দ্বী আমাৰ বিজেপি এতিয়া এজেপি ঢালে আমাৰ মূল প্ৰতিদ্বন্দ্বী বিজেপি এজেপি ঢাল লৈ পেলাই বিজেপি আহিছে এজেপি কি আছে এজেপিৰ কি সংগঠন আছে ক'ত মানুহ আছে আমিতো 7টা মানুহ যোগাৰ কৰিব পাৰোঁ সেই 7টা মানুহ যোগাৰ কৰাৰ সামৰ্থ অগপৰ অকলে নাই